GS ৰোডত কোনো একো নাছিল। সেই ৰঙা এটা হেৰি আছিল বিল্ডিং, আটাৰ কল, আৰু এটা আছিল ফ্ৰেঞ্চ মটৰকাৰ্ছ। এইটো আহিলে আমি গম পাওঁ যে গুৱাহাটী আহিলোঁ আৰু এই আছিল। কিন্তু এই কেপিটেল অহাৰ পিছত এই কেইবছৰৰ ভিতৰত এনেকৈ ডেভেলপ হৈছে, GS ৰোডটো বোধহয় আটাইতকৈ বেছি হেৰি হৈছে। ভালো হৈছে, কিছু ভাল হৈছে, গুৱাহাটীখন ডেভেলপ হৈছে, কিন্তু তাৰ বেড এফেক্টটো বহুত হৈছে মই ভাবোঁ। এটা আমি যদি খুব চকচকীয়া বস্তু এটা ওপৰলৈ দলিয়াই দিলোঁ, আমাৰ দেখি খুব ভাল লাগিলে, ওপৰলৈ গুচি গ'ল আৰু আহিল, আমি সকলোৱে ভাল দিলোঁ, হাত চাপৰি বজালোঁ, কিন্তু তাৰ পৰা কিমান কাম হ'ব, কি হ'ব, সেইটো আমি চাব লাগে। অকল মনোৰঞ্জনেই বা ভাল লগাটোৱেই চব কথা হ'ব নালাগে। এইখিনি ডাঙৰ ব্ৰডডাল, এইখিনি মস্ত এটা ব্ৰড গছ আছিলে, মানে ইয়ালৈকে আপোনাৰ তাৰ ডাল আছিলে। এখন কেণ্টিন খুলি পেলাই তাতে সেই গছডাল গোটেই কাটি পেলালে। তাৰপিছত ইফালে সেই দীঘলী পুখুৰী সেইটো ছাইডৰ কেইবাডালো মস্ত মস্ত গছ মানে বতাহত বা হেৰিয়ত তাৰমানে ভাগি পেলাই তাৰমানে পৰিছে, সেইটো দেখিছোঁ। মই কোৱা নাই যে ৰাস্তা ঘাট দলং নালাগে, ডেফিনেটলি লাগে, ভালতকৈ ভাল অৱস্থাত লাগে, তাত কোনো সন্দেহ নাই। কিন্তু উন্নতি মানে যদি আমি কেৱল ভাবোঁ যে ৰাস্তাটো বহল কৰি দিয়া হৈছে গতিকে উন্নতি হৈ গ'ল, ৰাস্তাটো বহল কৰাৰ নামত আমি যদি গছ কাটিছোঁ, আমি যদি দম ঠাইক মাটিৰে ভৰাই পানী তাত জমা হ'ব নোৱাৰা অৱস্থা কৰিছোঁ, তেতিয়াহ'লে সেইটো উন্নতি হ'ল নে প্ৰকৃতাৰ্থত অধোন্নতি হ'ল, এইটো এবাৰ বিবেচনা কৰি চাবলগীয়া আছে। মই কোৱা নাই যে গছ কাটিব লগা কেতিয়াও হ'ব পাৰে, গছ কাটিব লাগিব পৰা কণ্ডিশ্যন হ'ব পাৰে, কিন্তু তাৰ বিকল্পভাৱে আমি কি ব্যৱস্থা হাতত লৈছোঁ সেইটো আটাইতকৈ বেছি চিন্তা কৰিবলগীয়া কথা। গছটো কটা হৈছে, লেইনছৰ নামত গছ কটা হৈছে, ফ্লাইঅভাৰ্ছৰ নামত গছ কটা হৈছে। চ' চামহাও আমি আগতে যিমান চৰাই চিৰিকটি দেখা পাইছিলোঁ গুৱাহাটীত, এতিয়া দিনত তেনেকুৱা ধৰণৰ দেখা পোৱা নাযায়। আমি গছবোৰ কাটি দিওঁ, এইবোৰ এটা গছত 50-100টাকৈ বাঁহ থাকে, পক্ষীৰ বাঁহ থাকে। এই বাঁহবোৰৰ আমি ইক'লজি, যিটো সিহঁতৰ পৰিৱেশ, সেইটো আমি ধ্বংস কৰি আছোঁ। এতিয়া আজিকালি ন' ডাউট আমি কি কৰিছোঁ, কাঠেৰে বাকচ বনাই তেওঁলোকৰ কাৰণে বাঁহ বনাই দিছোঁ, কিন্তু সেইটো ছাফিচিয়েণ্ট নহয়। গোটেইকেইটা প্ৰজাতিৰ কাৰণে তেওঁলোক বাঁহবোৰ বেলেগ বেলেগ ধৰণৰ বনায়। এইটো যেনেকুৱা আমি পচন্দ কৰোঁ, আমাৰ কোনোবা RCCত থাকি ভাল পায়, কোনোবা খেৰৰ ঘৰত থাকি ভাল পায়, কোনোবা AC কণ্ডিশ্যনত থাকে, তেওঁলোকৰো এটা নিজা নিজা ঘৰ আছে। এই ঘৰবোৰ স্পেচিয়েলি গছৰ বন পাত এইবোৰেদি বনায়। সেইটোতহে তেওঁলোকৰ যিটো পক্ষীকুলৰ যিটো জনসংখ্যা বৃদ্ধি, ৰিপ্ৰডাকশ্যনটো ভাল হয়, সেইবোৰ আমি বিনষ্ট কৰি আছোঁ। আমি ৰাতি লাইট জ্বলাই থৈ দিছোঁ, ৰাতি চৰাইৰ কাৰণে লাইট, যিটো মানে চাইনিজ লাইটবিলাক কালাৰফুল লাইট জ্বলাই থৈ দিছোঁ, সেইটো আমাৰে চকুত ইমান চাট মাৰি ধৰে, আৰু চৰাইবিলাকে ৰাতি শুই থাকে, সিহঁতৰ অভ্যস্ত নহয়। লাইটৰ কাৰণে কি হৈছে, সিহঁতৰ মানে যোনটো এটা বায়'লজিকেল ক্লক, সেইটো চেঞ্জ হৈ গৈছে। আমাৰ যেনেকৈ বায়'লজিকেল ক্লক এটা আছে, আমি ঘড়ী চাই পেলাই এতিয়া কৰোঁ, সেইটো বেলেগ কথা, কিন্তু সিহঁতৰ সেইটো চেঞ্জ হৈ গৈছে। সেইটো কাৰণে কি হয়, ৰিপ্ৰডাকশ্যনো বহুত কমি গৈছে। তাৰপিছত কি হয়, আৰু এটা প্ৰব্লেম হৈছে কি, আমাৰ মানে খেতিবিলাকত কি হয়, আমি ইনছেক্টিচাইড স্প্ৰে কৰা হয়, তো সেই কেমিকেলবিলাকে কি কৰে, লাষ্টত গৈ পেলাই যোনটো বাৰ্ডছৰ ডাইজেষ্টিভ ছিষ্টেমত সোমাই পেলাই পিছত কি হয়, তাৰ ৰিপ্ৰডাকশ্যন যোনটো ৰেট হয়, সেইবিলাকো বহুত কমি গৈছে। মে' মাহত জেনেৰেলি মানে নৰ্মেলি গুৱাহাটী বা আমাৰ অসমত যিবিলাক দেখা পাই আছোঁ যে ৰেইনফলটো ইমানখিনি হ'ব নালাগিছিল। চ' এতিয়া মষ্ট লাইকলি এনেকুৱা হ'ব পাৰে যে এইবিলাক কিছুমান ক্লাইমেটিক যোনটো কণ্ডিশ্যনছ আছে এইবিলাক শ্বিফ্ট হ'ব এতিয়া, আৰু শ্বিফ্ট হোৱাৰ ফলত কি হ'ব যে আমি যেনেকৈ ইণ্ডিয়া আৰু অসমটো বিশেষকৈ এগ্ৰিকালচাৰী মানে ডিপেণ্ডেণ্ট ইকনমি হয়। চ' যদি এগ্ৰিকালচাৰৰ ওপৰত এইটোৱে এটা ডাঙৰ ইম্পেক্ট পেলাব পাৰে। Guwahati city, it's one of the fastest growing city of whole Southeast Asia. Development হৈ আছে বিভিন্ন ধৰণৰ, প্লাছ মানুহৰ এছপিৰেশ্যন বহুত বাঢ়িছে, এমপ্লয়মেণ্টছ বাঢ়িছে। তো সেই সব হোৱাৰ লগে লগে যে ফ্লিপ ছাইড আছে অফ দি আৰ্বানাইজেশ্যন, দেট ইজ অলছ' হেপনিং ভেৰি কুইকলি। লট অফ এৰিয়াজ অফ ইক'লজিকেল ইম্পৰ্টেঞ্চ
which are getting encroached. There are a lot of areas of biodiversity which are getting polluted. এইটো ৰিপৰ্ট কৰা হৈছে যে উইদিন 2030 ইণ্ডিয়াত যি ভোকৰ যিটো পৰিমাণ ইও সাংঘাতিকভাৱে বৃদ্ধি পাব, ফুড প্ৰডাকশ্যন কমি যাব। এক্সট্ৰিম ৱেডাৰ কণ্ডিশ্যন ইয়া এক্সট্ৰিম ক্লাইমেটিক কণ্ডিশ্যন, যেতিয়া মানে আমাক বৰষুণ নালাগে যেতিয়া বৰষুণ আছে, যেতিয়া আমাক বৰষুণ লাগে তেতিয়া বৰষুণ নাই, ড্ৰাই পিৰিয়ড হৈ গৈছে। এইটো প্ৰায় 20-25 বছৰৰ এটা ফল জলবায়ুটো। এতিয়া যিহেতু জলবায়ুৰ পৰিৱৰ্তনে এনেকুৱা এটা পৰিস্থিতি সৃষ্টি কৰিছে যে সমগ্ৰ ছিজনবোৰ সলনি হ'ব ধৰিছে, ঋতুবোৰ সলনি হ'ব ধৰিছে। টেম্পাৰেচাৰটো বাঢ়ি যাব, যাৰ কাৰণে বহুতখিনি যিবিলাক জীৱ জন্তুবিলাক টেম্পাৰেচাৰৰ ওপৰত ডিপেণ্ডেণ্ট হৈ আছে এইবিলাক বিলুপ্ত হৈ যাব। আৰু ৰেইনফলৰ কাৰণে আমাৰ এগ্ৰিকালচাৰৰ ওপৰত এটা ডাঙৰ ইম্পেক্ট পেলাব। আৰু এটা মাছ লেভেলত এটা মাইগ্ৰেশ্যনটো অলৰেডি হৈ গৈছে, ক্লাইমেট ইনডিউচ মাইগ্ৰেশ্যন। যদি আপোনালোকে ইণ্ডিয়াতো চায়, যদি ইণ্ডিয়াত আটাইতকৈ বেছি যোনটো মাইগ্ৰেশ্যন হৈ আছে গাঁৱৰ পৰা ইয়াৰ চহৰলৈকে যোনটো মানুহ আহি আছে, চ' যদি চায় বহুতখিনি এইটো ক্লাইমেট ৰেফিউজিছবিলাক হয়। আৰু এইটো গোটেই বিশ্বত এইটো বস্তু হৈ আছে। আজিকালিতো 6টা ছিজন বুলিও ক'ব নোৱাৰি, বিকজ ছিজনছ ইমান বেছিকৈ চেঞ্জ হৈ আছে, ইমান বেছিকৈ ক্লাইমেট চেঞ্জ হৈ আছে। চ' ৱেটলেণ্ডছৰ যিখিনি প্ৰটেকশ্যন বা যিখিনি প্ৰয়োজনীয়তা, মই ভাবোঁ যে এজ উই হিউমেন বিংছ আমি সেইটো বুজিব পৰা নাই। আৰু ৱেটলেণ্ডছ আৰ আ ডেফিনেট এণ্ড আ ভেৰি বিউটিফুল ৰিচোৰ্চ ফৰ এনভাইৰনমেণ্ট আপগ্ৰেডেশ্যন। আৰু সেইটোৱে ডেফিনেটলি যিটো এৰিয়াৰ ৱেটলেণ্ডছ হয়, যদি সেই ৱেটলেণ্ডছৰ অভাৰঅল ডিগ্ৰেডেশ্যন এটা হৈ আছে, ডেট উইল ইফেক্ট দি আদাৰ ইকলজিজ এজ ৱেল। MS মানি এখন বায়'জিঅ'গ্ৰাফি অফ ইণ্ডিয়া, তাতে চালে দেখা পাব যে লটছ অফ এণ্ডেমিক স্পেচিছ অফ প্লাণ্টছ and animals are found here in the Deepor Bill that is not found anywhere. That is endemic to Guwahati and Shivsagar. Now Deepor Bill is only 4.1 square kilometer area. They know that only 4.1 square kilometer area is the Deepor Bill, but it was a 40 square kilometer area during that time when I was a student in master degree. কিছুমানে কয় যে আগতে ইয়াতে more than 40 wetlands আছিলে। চ' বহুতখিনি ৱেটলেণ্ডছবিলাক নাইকিয়া হৈ গ'ল, যাৰ ফলত যিবিলাক চৰাই ইয়াৰ উদ্ভিদ মানে ৱেটলেণ্ডৰ ওপৰত ডিপেণ্ডেণ্ট হৈ আছিলে তাহাঁতৰ সংখ্যাটো কমি গৈছে। যিবিলাক মাইগ্ৰেটৰী বাৰ্ডছ বাহিৰৰ পৰা আহিছিলে তাহাঁতে এতিয়া নোহোৱা হৈ গৈছে। দীপৰ বিলৰ অৱস্থাটো চবেই জানে, যিমানখিনি প্ৰদূষিত হৈছে, পানীত নামিব নোৱাৰে দীপৰ বিলত। ডেইলি 6 লাখ কিলোজ জাবৰ আমি গুৱাহাটীৰ পৰা কালেক্ট কৰি পেলাই আছোঁ দীপৰ বিলৰ মাটিত। অ'কে, আৰু সেইটোৰ কাৰণে কি হৈছে আমাৰ দীপৰ বিলত এয়াৰ পলিউশ্যন, তাৰ ছইল পলিউশ্যন, এই জাবৰবোৰ পানীত সোমাই আছে ফ্লাডৰ টাইমত স্পেচিয়েলি, যোনটো এতিয়া মাছমৰীয়া কমিউনিটিতে বহুত প্ৰব্লেম ফেচ কৰি আছে নাও। চ' এতিয়া আমি এটা কথা হ'ল যে আমি যিমান জাবৰ প্ৰডিউচ কৰি আছোঁ এভৰি ডে, সেইখিনি আমি বহুত বেছি কৰি আছোঁ। ইমানখিনি আমাৰ কেপাচিটিয়ে নাই হেণ্ডেল কৰিবলৈ ফাৰ্ষ্ট অফ অল। চ' আমি এইখিনি কৰিব লাগে এটলিষ্ট যে আমি যিমান জাবৰ ইউজ মানে যিমান মেটেৰিয়েলছ ইউজ কৰিছোঁ ডেইলি লাইফত, ইমান প্লাষ্টিক পেপাৰ চেপাৰ যিমান, সেইখিনি টাইম আহি গৈছে আমাৰ এইটো ভাবিব লাগিব যে আমাৰ ইমানখিনি স্পেচিয়েলি ছিংগল ইউজ প্লাষ্টিক সেইখিনি আমাৰ ইউজ কৰিব নালাগে। আৰু এইটো আমি ডেইলি লাইফত কৰিব পাৰোঁ, লাহে লাহেকৈ আমি বাদ দিব পাৰোঁ। আৰু সেইখিনি এটলিষ্ট কি কৰিব মানে গাৰ্বেজৰ বাৰ্ডেনটো কম কৰিব। আমি যে চিপছৰ পেকেটবোৰ খাওঁ ন, তাৰে যে আমি এটা ভাগ কাটি দিওঁ, সেই যে এক্সট্ৰা এটা মানে পিচ ওলাই ন, ইভেন দেট কণ্ট্ৰিবিউটছ এজ এন এক্সট্ৰা লোড। ইনষ্টেড যদি সেই পেকেটটো ইজ কমপ্লিটলি কেপ্ট এজ আ পেকেট এণ্ড কনজিউম, তেতিয়াও হ'লে সেই বস্তুৰ যিটো মেইনটেনেঞ্চ বা পিছৰ ডিছপ'জেল দেট অলছ' ৱৰ্কছ। কোৱা মতে যদি বাচ্চাই এটা গাখীৰটো খায়, গাখীৰৰ যোনটো বটল থাকে প্লাষ্টিকৰ বটল, তাতেও মানে বহুতখিনি মাইক্ৰ'প্লাষ্টিক ৰিলিজ হয়। চ' আগতে আমি যেতিয়া ট্ৰেইনত গৈছিলোঁ ধুনীয়াকৈ চাহটো কেটেলিত বনাই কিনি দিছিলে। আজিকালি সৰু সৰু পেকেটত চাহ আহে, এই যোনটো পেকেট ডিপ কৰি কিনি যোনটো খোৱা যায়। ষ্টাডিয়ে পাইছে যে যদি আপুনি ডিপ কৰি কিনি যোনটো খোৱা চাহ, তাৰ পৰা যোনটো প্লাষ্টিকটো ৰিলিজ হয়, আমাৰ মাইক্ৰ'প্লাষ্টিকটো হ'ল যোনটো লেছ দেন 5 মিলিমিটাৰ যোনটো প্লাষ্টিক হয়। চ' তাৰ পৰা মানে মানে প্লাষ্টিকৰ পাৰ্টিকলছটো চাহৰ লগত মিহলি যায়। চ' আপুনি ভাবক যে আমি কিমানখিনি বস্তু য'ত প্লাষ্টিকছ আছে আৰু প্লাষ্টিকৰ পৰা কিমানখিনি প্লাষ্টিকটো আমি সদায় খাই আছোঁ। আৰু তাৰ কাৰণেই বহুতখিনি বেমাৰ আজাৰ হ'ব পাৰে, নিউৰ'টক্সিচিটি হ'ব পাৰে, আৰু এইটো এটা কেঞ্চাৰৰো এটা ডাঙৰ কজ হ'ব পাৰে মাইক্ৰ'প্লাষ্টিক। As you know, plastic came about as a solution. In 1920s, 1930s, when plastic was made, all the environmentalists hailed it. Why? Because now we have an alternate material and we won't have to use this.
right? We won't have to use the wood. But then again, we used it so blindly that today it has become a hazard. এতিয়া কথাটো হৈছে যে আমাৰ পানীৰ নাটনি কিয় হৈছে যে ভূগৰ্ভত পানীখিনি এটা নিৰ্দিষ্ট পৰিমাণত থাকিব আৰু ভূগৰ্ভত পানীখিনি সোমাব ক'ৰ পৰা আপুনি চানমাৰী অঞ্চলে চাওক বা আপুনি ফাঁচী বজাৰ কথা ভাবি চাওক তাত কি হ'ব যে ফাঁচী বজাৰত এনেকুৱা এটুকুৰা আমি ঠাই বিচাৰি উলিয়াব পাৰিমনে যিখিনি ঠাই পকী কৰা নাই আলিবাটবোৰতো আলিবাটেই আৰু যিখিনি মানুহৰ আৱাসিক এলেকা তাতো কি হৈছে মানুহবিলাকে চোতাল নাই তাতো পকী কৰি থোৱা আছে গতিকে পকী নকৰা অংশই নাই যদি পকী নকৰা অংশ নাই তেনেহ'লে বৰষুণ পৰি পানীখিনি সেই ঠাইত ভূগৰ্ভত সোমাব কেনেকৈ There are a lot of agencies we are doing the study now, groundwater agencies ase. Aru lahe moi bhabu je restrictions will come where permissions and all and even legal provisions will come where until unless there is no scientific basis to groundwater extraction, it won't be allowed. But then that will take slightly time. At the same time, the groundwater depletion will reduce as Guwahati water supply projects which are under pipeline and a lot of work are going on that front also. So once these areas are covered, I think the balance will come. I'll appeal from your channel and all the government agencies like Deputy Commissioner's Office, Guwahati Municipal Corporation, all the students, all the organizations who are working in this field to take very seriously the impact of climate change. We are already facing it. অসম চৰকাৰে আগৰে পৰাই মানে সাধাৰণ মানুহৰ কাৰণে হাউচিং কলনীৰ ব্যৱস্থা কৰিছিলে এই ব্যৱস্থাটো ছিংগাপুৰত হোৱাৰ নিচিনা ব্যাপকভাৱে হ'ব লাগে যাতে সাধাৰণ মানুহে জলাশয় আৰু বনাঞ্চল দখল কৰি পাহাৰসমূহ দখল কৰি কৰোণভাৱে জীৱন নিৰ্বাহ কৰিব লগা নহয় আমাৰ কৰণীয় বহুত আছে rather than only asking the government to take measures আমাৰ day to day daily activities or as an individual whatever we do can make a change in the environment উজান বজাৰ ঘাটত গৈ যদি বহু তেতিয়া হলে আপোনালোকে দেখিব তাতে মানুহে পূজা কৰিব আহে আৰু পূজা কৰি আহি বস্তুবোৰ তাতে পেলাই থৈ গুচি যায় আৰু এটা ফুল এইবোৰ পেলালেতো একো নহয় বাৰু বা তাৰ লগত কিবা কিবি হয়তো প্লাষ্টিকৰ টুকুৰা গুচি যায় বা তাৰ সাইডত যদি কোনোবা পূজা কৰিছে ধূপ এডাল জ্বলাই থৈ দিছে সেই ধূপটোতো বহুত কেমিকেল এইবোৰ থাকে সো সেই বস্তুবোৰ গৈ গৈ আমাৰ পানীত পৰি থাকে সো এতিয়া আমাৰ যোনটো জাবৰ আমি পঠাই আছোঁ তাৰ মাজত 50% হ'ল আমাৰ কিচেনৰ পৰা আহে দেট ইজ ৱেট ৱেষ্ট সেইখিনি আমি জেনেৰেলি সাৰ বনাব পাৰোঁ আৰু এইটোৰ কাৰণে আমাৰ ইউটিউব ছ'চিয়েল মিডিয়া বহুত ভিডিঅ'জ আছে আমাৰ অৰ্গেনাইজেশ্যন আমিয়ে বহুত ছেশ্যনছ লৈ থাকোঁ সো মই সেইখিনি এইটো ভাবোঁ যে এতিয়া আমাৰ মানুহে যদি ঘৰত সাৰ বনোৱাটো আৰম্ভ কৰি দিয়ে তেনেহ'লে আমাৰ এই যিমান জাবৰ গৈ আছে এইটো জাষ্ট হাফে যাব সো বহুতখিনি আমি জাবৰ সেইটো ৰিডিউচ কৰিব পাৰিম We are trying to go as much as possible into solid liquid waste management and Guwahati Municipal Corporation is the main organization who is looking after the waste disposal and different kind of sewage disposal. So attempts are being made to make the waste segregation at source, then collecting them properly, then disposing them properly. Also there have been attempts at using the waste as the resource, recycling and reusing of how much ever we can. How do we see the world? Do I feel connected to that pigeon? Do I feel connected to each and every one around me? If I feel connected to each and every one around me, I will work in such a way that sabka bhala ho. গোটেই আমি জন্তুবিলাকক ধ্বংস কৰি কৰি আজি এইটো অৱস্থা পাইছোঁ গতিকে ডেফিনেটলি মানুহে জন্তু জানোৱাৰ পশু পক্ষী চব ধ্বংস কৰি গৈ আছোঁ আৰু তাৰ প্ৰভাৱ আমি ভুগিব লাগিব খুব সোনকালে আমি ভুগিম The food that is coming in my plate, the air that I breathe, the trees that are around me, the animals, the butterflies, the honeybees, how each and every thing has a significance and how each and everything in a way is connected with the other. দ্ৰুতগতিত যিবিলাক স্পেচিছবিলাক নাইকিয়া হৈ গৈছে এইবিলাকতো
তাতো আমি অকণমান ৰখিব পাৰোঁ যদি আমি এটা এগ্ৰেছিভলি আমি প্লান্টেশ্যন কৰোঁ। কিন্তু প্লান্টেশ্যনৰ মই ইয়াতে অকণমান আপোনালোকক সজাগ কৰিব বিচাৰিছোঁ যে প্লান্টেশ্যন মানে এইটো নহয় যে য'ত ত'ত আপুনি গৈ কিনে গছপুলি লগাব। প্লান্টেশ্যনৰ এটা ইম্পৰ্টেণ্ট ক্ৰাইটেৰিয়া আছে যে যিবিলাক জাগা আগতে ডিগ্ৰেডেড হৈছে, আগতে জংঘল আছিলে, এইবিলাকতে আপুনি গৈ কিনে লগাব। কিন্তু গ্ৰাছলেণ্ডত গৈ কিনে আপুনি গ্ৰাছলেণ্ড আঁতৰাই কিনে আপুনি গছ লগোৱাটো এইটো খুব এটা ভাল কথা নহয়। এই টিটুৰ পৰা আপোনাক কিমান গছপুলি বিক্ৰী কৰিছোঁ মই নিজেই নাজানো, তাৰমানে বহুত কৰিছোঁ আৰু আজিলৈকে মই বিক্ৰী কৰিয়ে আছোঁ। আগতে যি কাটিলে এতিয়া মানুহে গছপুলি লগাব লাগে, মানুহ জীয়াই থকাটো বিচাৰি দিব লাগে। গছপুলি থাকিলে মানুহ জীয়াই থাকিব, গছপুলি নাথাকিলেও মানুহ জীয়াই নাথাকে। গছবোৰ মানুহে যেতিয়া গছবোৰ কাটে ন, মোৰ মনত অতি দুখ হয়, কাৰণ গছবোৰ আমি থকাটোৱে বিচাৰোঁ। কাৰণ গছে আমাৰ মানুহক যিটো মানে উপকাৰ কৰি আছে, মানুহে সেই গছৰ অপকাৰ কৰি আছে আমি দেখা। কিন্তু গছে আমাৰ কেতিয়াও মানে অহিত হেৰি কৰা নাই। এইটো জাষ্ট এটা আৰম্ভণি হয়। 1000 গছৰ পুলি দি একো নহয়। আমি ধৰক চিড বম্বিং যিটো কোৱা হয়, তেনেকুৱা কৰি পেলাই অসমৰ চাৰিওফালে য'ত পাহাৰ আছে বা খালী ঠাই আছে, তাত আমি চিড বম্বিং কৰি হওক বা বিভিন্ন উপায়েৰে আমি গছপুলি লগোৱাৰ এটা পৰিৱেশ সৃষ্টি কৰিবলৈ গৈ আছোঁ। আৰু তাৰ কাৰণে আমি ৰাইজৰ ছাপোৰ্ট লাগিব আৰু স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীৰো ছাপোৰ্ট লাগিব। আৰু তেনেকৈ চাগে আমি অকণমান হ'লেও আমি প্ৰকৃতিৰ কিবা এটা আমি বৰঙণি জগাব পাৰিম। প্ৰদূষণ মুক্ত এখন দেশৰ বা এখন ৰাজ্য তথা এখন পৃথিৱীৰ আমি সপোন দেখোঁ, কিন্তু বৰ্তমান সময়ত আমাৰ জ্যেষ্ঠসকল তথা বৰ্তমানৰ যি নাগৰিক তেওঁলোকে যি ধৰণৰ এক প্ৰকৃতিৰ ওপৰত অত্যাচাৰ বুলিয়েই ক'ব পাৰি। আমিয়ে ইয়াক সৃষ্টি কৰি আছোঁ, আমিয়ে ইয়াৰ বিষয়ে আলোচনা কৰি আছোঁ আৰু আমিয়ে ইয়াক কমাব খুজি আছোঁ, আমি ইয়াক কমাবৰ কাৰণে চেষ্টা চলাই আছোঁ। উত্তৰ মেৰু দক্ষিণ মেৰুৰ বৰফবোৰো গলিব লৈছে আৰু সেই বৰফ গলাৰ কাৰণে যি পানীৰ পৰিমাণ, সেই বৰফবোৰ যদি গলে তেন্তে নিশ্চয়কৈয়ে হয়তো আগন্তুক কেইবাশ বছৰৰ ভিতৰত এই পৃথিৱীখন বুৰ যাব, সেই পানীৰ আটাইবোৰ যদি বৰফ গলিবলৈ হয়। যেনেকৈ সকলোৱে কয় যে নিজৰ জন্মদিনত এজোপা গছ ৰুব লাগে, কিন্তু সেনেকুৱা নহয়। আমি যিমান পাৰোঁ সিমানে গছ ৰুবলৈ চেষ্টা কৰিব লাগে। মই প্লাষ্টিকৰ বিষয়ে বেছি নাজানো, এইটো জানো যে প্লাষ্টিক কেতিয়াও পচি নাযায়। সেইটোৰ বাবে আমি কেতিয়াবা প্লাষ্টিক পালে আমি লৈ আহোঁ। একদিন গৈছিলোঁ বৰাগাঁৱত, তাতে জাবৰ পেলাই, তাতে জাবৰ চাই কিন্তু মোৰ হেৰি হৈ গৈছে, পূৰা পাহাৰে জাবৰ, তেনেকুৱাই হৈ যাব আৰু গুৱাহাটীখন। আমাৰ অকল এটাই প্লেনেট আছে, এটাই আৰ্থ আছে, আৰু মনত ৰাখিব যে এইটো যদি জীয়াই থাকিব লাগিব, ইয়াক প্ৰটেক্ট কৰাটো প্ৰত্যেকৰ জিম্মেদাৰী। চ' এনেকৈ নহয় যে আমি বোলে আজি ইয়াতে কিবা বেয়া হৈছে, আমি এটা কিবা ফ্লাইট লৈ কিনে কোনোবা বেলেগ গ্ৰহত গুচি গ'লোঁ। চ' সেইটো নহয়, এইটো জেগাতে আমি থাকিব লাগিব, তাৰ কাৰণে আমি ইয়াক প্ৰটেক্ট কৰোঁ।